Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো মৌজুলৰ কেইটামান ব্যৱহাৰ। যিহেতু এতিয়া ঠাণ্ডা কালি পৰি আছে, এই ঠাণ্ডা দিন কেইটাত আমি মৌজুলক বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰো। সেয়েহে আজি মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ 5টা মৌজুলৰ ব্যৱহাৰ লৈ আহিছো, যিকেইটা ব্যৱহাৰ আপোনালোকে ঠাণ্ডা কালিত কৰি সুফল পাব পাৰিব। যদি আপোনালোকে এই ব্যৱহাৰ কেইটা জানিবলৈ বিচাৰে বা এই উপায় কেইটা জানিবলৈ বিচাৰে, তেনেহলে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণকৈ চাই থাকিব। মৌজুলৰ প্ৰথম ব্যৱহাৰটো হ'ল মৌজুলক আপোনালোকে এজ এ ফেচ ৱাছ হিচাপে ব্যৱহাৰ কৰিব পাৰে। তাৰ বাবে আমাক লাগিব এচামুচ মৌজুল আৰু এচামুচ বেচন। মৌজুল আৰু বেচন ভালদৰে মিহলি কৰি যদি আমি মুখখন ৱাছ কৰো বা ফেচ ৱাছ কৰো, দেখিব আমাৰ মুখখন খুব ধুনীয়াকৈ সাফাও হৈ গৈছে, লগতে আমাৰ স্কিনখন ময়শ্চাৰাইজ হৈ পৰিছে আৰু উজ্জ্বলো হৈ পৰিছে। সেয়েহে আপোনালোকে ঠাণ্ডা দিন কেইটাত মৌজুলক এজ এ ফেচ ৱাছ হিচাপে ব্যৱহাৰ কৰিব পাৰে। মৌজুলৰ 2 নম্বৰ ব্যৱহাৰটো হ'ল ঠাণ্ডা দিন কেইটাত আমাৰ ওঁঠখন ফাটিবলৈ আৰম্ভ কৰে, আমাৰ ওঁঠখন শুকাই যায়, লগতে ওঁঠখন কলা হৈ পৰে। ওঁঠৰ এই গোটেইকেইটা সমস্যাৰ পৰা হাত সাৰিবৰ কাৰণে আমি মৌজুল ব্যৱহাৰ কৰিব পাৰো। ইয়াৰ বাবে আমি অলপমান মৌজুল ভালদৰে ওঁঠত লগাই 5 মিনিট মানৰ কাৰণে শুকাই যাবলৈ দিব লাগিব। তাৰ পিছত অকমান কুহুমীয়া পানী লৈ এটুকুৰা কপাহৰ সহায়েৰে ভালদৰে ওঁঠখন ঘঁহি আঁতৰাই দিব লাগিব মৌজুলখিনি। এনেদৰে আমি মৌজুল সদায় ব্যৱহাৰ কৰি থাকিলে দেখিব আমাৰ যি ফটা ওঁঠ, সেই ফটা ওঁঠখন ভালদৰে ময়শ্চাৰাইজ হৈ পৰিছে আৰু যি কলা ওঁঠ, সেই কলা ওঁঠখনো বগা হৈ পৰিছে। মৌজুলৰ 3 নম্বৰ ব্যৱহাৰটো হ'ল ঠাণ্ডা দিন কেইটাত যিহেতু আমাৰ ছালখন শুকান হৈ পৰে, সেয়েহে কৰবাত যেন আমাৰ ছালৰ উজ্জ্বলতা বা সতেজতা সেইখিনি নাইকিয়া হৈ পৰে। যদি আপোনালোকে ঠাণ্ডা দিন কেইটাত মুখৰ সতেজতা বা উজ্জ্বলতা ঘূৰাই আনিবলৈ বিচাৰে, তেতিয়াহ'লে আপোনালোকে মৌজুলক ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ বাবে আপোনালোকে এচামুচ মৌজুল লৈ ডাইৰেক্ট মুখত ব্যৱহাৰ কৰিব আৰু 5 বা 10 মিনিটৰ কাৰণে শুকাই যাবলৈ দিব। যেতিয়া 5 বা 10 মিনিটৰ পাছত শুকাই যাব, তেতিয়া কুহুমীয়া পানীৰে মুখখন ভালদৰে ধুই দিব। এনেদৰে যদি আপোনালোকে ৰেগুলাৰলি মৌজুল মুখত লগাই, দেখিব আপোনালোকৰ মুখখন ময়শ্চাৰাইজ হৈ পৰিছে আৰু আপোনালোকৰ মুখৰ যি সতেজতা বা উজ্জ্বলতা সেয়াও ঘূৰি আহিছে। ইয়াৰ উপৰিও আপোনালোকে মৌজুলক গুটি বা ফোঁহা দূৰ কৰিবৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে। তাৰ বাবে আমাক লাগিব অকণমান মৌজুল আৰু অকণমান ডালচেনিৰ গুড়ি। যদি আপোনালোকৰ ওচৰত ডালচেনিৰ গুড়ি নাই, তেতিয়াহ'লে আপোনালোকে চন্দনৰ গুড়িকো ব্যৱহাৰ কৰিব পাৰে। এই দুটা ভালদৰে মিহলি কৰি লৈ য'ত গুটি বা ফোঁহা হৈছে তাতে অকণমান লগাব, অৰ্থাৎ স্পট ট্ৰিটমেণ্ট কৰিব। এনেদৰে যদি ৰেগুলাৰলি ব্যৱহাৰ কৰি থাকে, দেখিব গুটি বা ফোঁহা নাইকিয়া হৈ পৰিছে, লগতে কিবা ফোঁহাৰ পৰা ৰৈ যোৱা দাগো দূৰ হৈ পৰিছে। মৌজুলৰ 5 নম্বৰ ব্যৱহাৰটো হ'ল আমাৰ শুকান আৰু খহটা চুলিৰ কাৰণে। ঠাণ্ডা দিন কেইটাত আমাৰ চুলি খুবেই শুকান আৰু খহটা হৈ পৰে। এই শুকান আৰু খহটা চুলি দূৰ কৰিবৰ কাৰণে আপোনালোকে নিজৰ চুলিৰ অনুপাতে মৌজুল ল'ব, তাতে সমপৰিমাণে নাৰিকল তেল মিক্স কৰি ভালদৰে লগাব হেয়াৰ পেক হিচাপে। তাৰ পিছতে আধা ঘণ্টামান ৰাখি চুলি ধুই দিব আৰু সপ্তাহত যদি 2 বা 3 দিনকো যদি এই মাস্কটো আপোনালোকে ব্যৱহাৰ কৰে, দেখিব আপোনালোকৰ চুলিখিনি মিহি হৈ পৰিছে আৰু আপোনালোকৰ চুলি যি খহটা ভাৱ, চুলি শুকান হৈ যোৱা সমস্যা, সেয়াও দূৰ হৈ পৰিছে। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। আজি মই আপোনালোকৰ লগত 5টা মৌজুলৰ ব্যৱহাৰ শ্বেয়াৰ কৰিলো। আশা কৰো এই ব্যৱহাৰ কেইটাৰ বিষয়ে জানি আপোনালোক উপকৃত হ'ব। ভিডিঅ'টোত আপোনালোকে বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডত নইজো শুনিব পাৰে, বেয়া নাপাব, কাৰণ মই ঘৰত নাই। সেয়েহে যদি আজি মোৰ এই ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে এটা লাইক নিশ্চয় কৰিব, লগতে যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।